be long live. Long live, long live. Ohom jalur juba sara pormat jindabad. Jindabad, jindabad. Eta was be long live. Long live, long live. Ohom jalur long live. Long live, long live. হয়, বিশ্ব পৰিৱেশ দিৱসৰ দিনাই অসমৰ ভূমিত অসমীয়াৰ ওপৰত অৰুণাচলী যি ৰাজত্ব চলিল, আচলতে গৃহ বিভাগৰ চৰম অৰাজকতাৰ ক্ষেত্ৰত অসমৰ ভূমিত অসমৰ মাটিকালিত দুজনকৈ অসমীয়া যুৱকক অৰুণাচলী গুলিয়াই নিহত কৰা ঘটনা সন্দৰ্ভত ইতিমধ্যে অসম জুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। মই সামগ্ৰিক পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে এ জে ৱাই চি বি লোকসকল ওলাইছে, এ জে ৱাই চি বি সংগঠনৰ নেতাসকল ওলাইছে, আৰু ইতিমধ্যে তেওঁলোকে চৰাইদেউৰ যি অসম অৰুণাচল সীমান্তৱৰ্তী অঞ্চলত এনেদৰে অৱস্থান ধৰ্মঘট কৰি তেওঁলোকে ৰূপায়ণ তীব্ৰ প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে। এটা কথা ক'ব লাগিব যে গৃহ বিভাগৰ চৰম দুৰ্বলতাৰ বাবেই অসমৰ ভূমিত প্ৰৱেশ কৰি, অনাধিকাৰ প্ৰৱেশ কৰি একাংশ অৰুণাচলীয়ে কিদৰে অসমীয়া লোকক তেওঁলোকে নিৰ্মমভাৱে গুলীয়া হত্যা কৰিলে, ই আজি দেশত এটা গুৰুত্বপূৰ্ণ প্ৰশ্নৰূপে বিবেচিত হৈ পৰিছে। আৰু সমগ্ৰ ঘটনাটোৰ সন্দৰ্ভত ইতিমধ্যে অসম জুৰি তীব্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, আৰু যুৱ ছাত্ৰ পৰিষদে ইতিমধ্যে অসম জুৰি এলালি আন্দোলন ঘোষণা কৰিছে। আৰু এটা কথা ক'ব লাগিব যে আজিৰ তাৰিখত অসমৰ যি কাষৰীয়া অৰুণাচলৰ কাষৰীয়া অঞ্চল তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে চৰাইদেউ জিলা সমিতি, আৰু পোনে পোনে মই এজন ছবি নেতাৰ ওচৰলৈ গৈছোঁ। তেওঁলোকে আচলতে কি ক'ব, অসমৰ ভূমিতে অসমীয়া আজি নিৰাপত্তাহীনতাত ভুগিছে, আৰু অসমৰ ভূমিত অনাধিকাৰ প্ৰৱেশ কৰি একাংশ অৰুণাচলীয়ে গুলিৰে নিৰ্মমভাৱে অসমৰ দুজনকৈ থলুৱা লোকক হত্যা কৰা ঘটনাই যে অসমৰ গৃহ বিভাগৰ চৰম গাফিলতি, চৰম অনীহা, ই প্ৰতিছবিখন স্পষ্ট হৈছে। আচলতে প্ৰথম প্ৰতিক্ৰিয়া কি হ'ব যুৱ ছাত্ৰ পৰিষদৰ? প্ৰথম কথা, অসম চৰকাৰ সম্পূৰ্ণ ব্যৰ্থ হৈছে, গৃহ বিভাগ সম্পূৰ্ণ ব্যৰ্থ হৈছে। কাৰণ আপোনালোকে দেখিছে যে গৃহ বিভাগৰ সোপাধলা নীতিৰ কাৰণে আজি অসমৰ মাটিত আচলতে অসমীয়া লোক দুজন আচলতে নিহত হ'ব লগা আছে, দুজন আজি মৃত্যুবৰণ কৰিব লগা আছে অসমীয়াৰ লোক। গতিকে ইয়াতকৈ দুৰ্ভাগ্যজনক কি হ'ব পাৰে? অসমীয়াৰ মানুহক এনেদৰে অসমৰ মাটিতে কোনোবাই গুলিয়াই থৈ যাব, আমি কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেতিয়াও মানি ল'ব নোৱাৰোঁ, কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। গতিকে আমাৰ স্পষ্ট কথা, আজি অসম জাতীয় যুৱ ছাত্ৰ পৰিষদৰ কেন্দ্ৰীয় সমিতিৰ নিৰ্দেশ মৰ্মে অসম জুৰি আজি আন্দোলন হৈছে, আজি অৱস্থা ধৰ্মঘট হৈছে। আমি আজি চৰাইদেউ জিলা সমিতিত 3 ঘণ্টা অৱস্থা ধৰ্মৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ, আৰু এই কাৰ্যসূচীৰ পৰা আমি এটা কথা ক'ব বিচাৰিছোঁ যে অৰুণাচল চৰকাৰক আমি দাবী জনাইছোঁ যে যি অৰুণাচলী দুৰ্বৃত্তৰ গুলিত যি দুজন অসমীয়া লোক নিহত হৈছে, মৃত্যুবৰণ কৰিছে, এই মৃত্যুবৰণ কৰা পৰিয়ালক কিন্তু তেওঁলোকে 50 লাখ টকা ক্ষতিপূৰণ দিব লাগিব, আৰু আহত লোক যিসকল আহত হৈ আছে, চিকিৎসাধীন হৈ আছে, তেওঁলোকক কিন্তু চিকিৎসা কৰিবৰ কাৰণে 5 লাখ টকাকৈ তেওঁলোকক কিন্তু ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা গ্ৰহণ আমি দাবী জনাইছোঁ। আৰু যদিহে তেওঁলোকে কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ নকৰে, অন্যথা কিন্তু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে কেতিয়াও মনে মনে ক্ষান্ত হৈ বহি নাথাকিম। আহি থকা দিনত আমি কিন্তু অৰ্থনৈতিক অৱৰোধৰ কাৰ্যসূচী গ্ৰহণ কৰি সমগ্ৰ এটা পৰিৱেশ কিন্তু অচল কৰিবলৈ আমি বাধ্য হ'ম। কাৰণ যিখন চৰকাৰে জাতি মাটি ভেটিৰ কথা কয়, যিখন চৰকাৰে আচলতে খিলঞ্জীয়া জাতিৰ কথা কয়, সেই চৰকাৰখনৰ দিনত কিন্তু আজি গৃহ বিভাগৰ এটা বিয়াগুম বিভাগ থকাৰ পিছতো গৃহ বিভাগৰ সোপাধিলা নীতিৰ কাৰণে আজি কিন্তু অসমৰ মাটিত অসমীয়াক কিন্তু এনেদৰে আচলতে গুলিয়াই দিবলগীয়া বাধ্যত হৈছে। কি কাৰণে আজি এনেধৰণে ব্যৱস্থা হৈছে? গতিকে গৃহ বিভাগটো সম্পূৰ্ণ গাফিলতি হৈছে, গৃহ বিভাগ সম্পূৰ্ণ সোপাধিলা নীতিৰ হৈছে। গতিকে গৃহ বিভাগৰ ধিক্কাৰ জনাইছোঁ। আৰু অসম অৰুণাচলৰ যি সীমান্তৱৰ্তী যিটো সীমা সমস্যা, এই সীমা সমস্যাটো দীৰ্ঘদিনীয়া সমস্যা, গতিকে এই সীমা সমস্যাটোক অতি শীঘ্ৰে যাতে কেন্দ্ৰীয় চৰকাৰে আৰু অসম চৰকাৰে শীঘ্ৰে ব্যৱস্থা গ্ৰহণ কৰে, আমি তাৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকক আমি শীঘ্ৰে ব্যৱস্থা গ্ৰহণৰ আমি আজি এই অৱস্থান কাৰ্যসূচীৰ পৰা আমি দাবী জনাইছোঁ। হৈ আছিল, এয়া আছিল যুৱ ছাত্ৰ পৰিষদৰ নেতা কৰ্মী মতামত। আৰু এটা কথা ক'ব লাগিব যে বিভিন্ন সময়ত বিভিন্ন অভিযোগ উত্থাপিত হৈছে যে অৰুণাচলে এডিঅ' লুডিঅ'কৈ তেওঁলোকে অসমৰ ভূখণ্ড দখল কৰিছে। আৰু এটা কথা ক'ব লাগিব যে আজি প্ৰতিবাদস্থলীলৈ অহা একাংশ নেতা কৰ্মীক আৰক্ষীয়ে বাধা প্ৰদান কৰিছে, আৰু কি ক'ব, সমগ্ৰ বিষয়টো সন্দৰ্ভত আপোনালোকে কি মতামত আগবঢ়াব? আচলতে আৰক্ষীয়ে বাধা কৰা ক্ষেত্ৰত আমাৰ ইয়াতহে এনেকুৱাটো প্ৰযোজ্য হয়, অকল আমাৰ ইয়াত এনেকুৱাতে কিবা হ'লে আমাৰ অসমতে এনেকুৱা ধৰণৰ আৰক্ষীয়ে আমাৰ ওপৰত এনেকুৱা ব্যৱস্থা গ্ৰহণ কৰে। আপোনালোকে দেখিছে এই গোটেই সমস্যাটো হৈছে সীমা সমস্যাটো স্থায়ী সমাধান নোহোৱাৰ কাৰণে। কাৰণ আপোনালোকে দেখিছে যে স্বাধীনতাৰ পিছৰ পৰা আমাৰ অসমৰ প্ৰতিটো সংগঠনে, আমি অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ আৰু সমগ্ৰ অসম অসমৰ ব্যক্তিসকলে ইয়াৰ বিৰুদ্ধে আমি প্ৰতিবাদ সাব্যস্ত কৰি আহি আছিলোঁ, কিন্তু আজিও গতি কোনো ধৰণৰ তেনেদৰে ব্যৱস্থা কৰা নাই। গতিকে আমি আজি পুনৰ আমি প্ৰতিবাদস্থলীৰ পৰা দাবী জনাইছোঁ যে অসমৰ মাটি 1 ইঞ্চিও তেওঁলোকক নিদি যিটো আমাৰ সমস্যা আছে তাক আমি সমাধান কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। হৈ আছিল, এয়া আছিল তেওঁলোকৰ মতামত। এটা কথা ক'বলৈ যে তীব্ৰ প্ৰচণ্ড গৰমকো নেওচি এনেদৰে প্ৰতিবাদকাৰীসকলে তেওঁলোকে অৱস্থান ধৰ্মঘট কাৰ্যসূচী ৰূপায়ণ কৰিছে, আৰু তেওঁলোকে এটা কথা স্পষ্ট কৰিছে যে অসমৰ ভূখণ্ডত যদি অসমীয়াৰ যদি নিৰাপত্তা সুনিশ্চিত নহয় তেনেহ'লে আচলতে ইয়াতকৈ লজ্জাজনক বিষয় একো নাই বুলি তেওঁলোকে স্পষ্টভাৱে মতামত আগবঢ়াইছে। হয়, আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।